মোৰ কি হব এতিয়া খৰিবা নাকান্দিবা ৰান্দিবা বিচাৰি দিম এনে বুলি জলকুৰিয়ে সোণৰ কোঠা এখন দেখুৱাই দিলে সোণৰ কোঠা এখন দেখুৱাই দিলে জলকুৰিয়ে আৰু খৰিকটীয়াক কলে হে খৰিকটীয়া এইখন তোমাৰ কোঠা হয়নে নহয় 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 মা এইখন মোৰ কোঠাৰ নহয় ৰ'বা তেনেহ'লে ৰ'বা তেনেহ'লে মই তোমাক আৰু এখন কোঠাৰ দেখুৱাম এইবুলি দেৱী মায়ে আৰু এখন কোঠাৰ ৰূপৰ কোঠা এখন দেখুৱালে এইখন তোমাৰ কোঠা হয়নে এইখন তোমাৰ কোঠা হয়নে নহয় দেৱী মা এইখন মোৰ কোঠাৰ নহয় ৰ'বা তেনেহ'লে মই তোমাৰ কোঠাখন বিচাৰি দিওঁ এইখন মোৰে কোঠা দিয়ক দিয়ক ৰবা মানে বৰ তুমি বৰ ভাল মানুহ আৰু তোমাৰ সৎ মানুহ তোমাক মই বহুত ভাল পাইছো তোমাৰ মই পৰীক্ষা ললো মই তোমাক সন্তুষ্ট হলো সেইকাৰণে ৰূপৰ কোঠা আৰু সোণৰ কোঠা দুয়োখন তোমাকেই দিলো দি দিয়া লোৱা এই তিনিখন কোঠাৰ লোৱা কোঠাৰ লগ Alô. Oh, oi, Niki. Como ti aí? Gostou? জলকুঁৱৰীয়ে তাৰ কান্দন শুনি পানীৰ পৰা ওলাই আহিল পানীৰ পৰা ওলাই আহিল হে মানৱ কান্দিছা কিহৰ কোঠাৰখন পানীত পৰি গ'ল মোৰ কোঠাৰখন পানীত পৰি গ'ল কি হ'ব এতিয়া দেৱী মা মই তোমাৰ কোঠাৰখন চাই দিম এই বুলি জলকুঁৱৰীয়ে পানীৰ মাজৰ পৰা সোণৰ কোঠাৰখন দিলে

দুখতে কান্দি কান্দি খৰিকটিয়াই ঘৰলৈ খোজ ল'লে কৰিলো

নমস্কাৰ প্ৰিয় দৰ্শকসকল আমাক মৰম দিব নমস্কাৰ